Welcome to my channel MK Analyzing. তো আজি আপোনালোকক শিকাম কেনেদৰে সোয়াবিন আৰু মটৰ মাহ আৰু আলুৰে এটা সুন্দৰ বেচেলাৰ ৰেচিপি বনাব পৰা যায় কম সময়ৰ ভিতৰতে এটা বঢ়িয়াকৈ প্ৰথমতে কি কৰিব লাগে সোয়াবিনখন গৰম পানী অকমান উতলাই সোয়াবিনখন কুমলীয়া কৰিব লাগে তাৰ পিছত অকমান মটৰ মাহটো অকমান বাকলি আঁতৰাই ল'ব লাগে আৰু অকমান মটৰ মাহ আঁতৰাই ল'ব লাগে আৰু Welcome to my channel MK Analyzing. তো আজি আপোনালোকক শিকাম কেনেদৰে সোয়াবিন আৰু মটৰ মাহ আৰু আলুৰে এটা সুন্দৰ বেচেলাৰ ৰেচিপি বনাব পৰা যায় কম সময়ৰ ভিতৰতে এটা বঢ়িয়াকৈ প্ৰথমতে কি কৰিব লাগে সোয়াবিনখন গৰম পানী অকমান উতলাই সোয়াবিনখন কুমলীয়া কৰিব লাগে তাৰ পিছত অকমান মটৰ মাহটো অকমান বাকলি আঁতৰাই ল'ব লাগে আৰু অকমান মটৰ মাহ আঁতৰাই ল'ব লাগে আৰু 3 পৰা 4 মিনিট উতলাৰ পিছত সোয়াবিন যেতিয়া সম্পূৰ্ণভাৱে ভিজি যাব তাৰ পিছত পেঁয়াজ আৰু আলু আৰু মটৰ কাটি লোৱা হৈছে এইখিনি আমি এক লগ কৰিম কৰাৰ পিছত এইখিনি আকৌ ঠাণ্ডা পানীৰে আমি ধুম ধোৱাৰ পিছত ঠাণ্ডা পানী ধুই ইয়াৰ ভিতৰত থকা জিপেনখিনি আছে সকলোখিনি যাব ধুই ল'ম আমি 5 মিনিটমান এইটো ঠাণ্ডা পানীৰে ধুই ল'ম সোয়াবিন আৰু মটৰ মাহ আৰু জলকীয়া সম্পূৰ্ণ হোৱাৰ পিছত এতিয়া আমি অলপকৈ মছলা দিম মছলা দিয়াৰ পিছত আমি এইটো ধুনীয়াকৈ ফ্ৰাই কৰিম অলপ পৰিমাণে হালধীয়া গুড়ি এইখিনি হালধীয়া গুড়ি দিব লাগিব হালধীয়া গুড়ি দিয়া হ'ল এইটো হ'ল আৰু এটা মছলা জলকীয়াটো এইটো হ'ল তোমাৰ ধনিয়া গুড়ি এইটো হ'ল জলকীয়া গুড়ি অলপকৈ দিলে হৈ যাব তাৰপিছত জিৰা থাকিব আৰু এটা আছে এইটো হ'ল মেইন এইটো হ'ল চব মছলাৰ গুড়ি চব মছলাৰ গুড়ি ইয়াতে আছে মিট মছলা কাম কৰে এইটো 12 মছলা বুলি কয় ইয়াৰ পিছত আমি এতিয়া আধা চামুচমান নিমখ দিম আৰু আধা চামুচমান নিমখ দিম দিয়াৰ পিছত এতিয়া আমি জুই জ্বলাম তেলটো প্ৰায় গৰমেই হ'ল এতিয়া অকণমান লেৰি দিব চব নাৰখিনি পাহাতে লেৰি দিব গ্লেচাৰ মানুহে গম পায় কেনেকুৱা ফিলিং হয় এইটো অকণমান ঢালি দিব সোয়াবিনটো দিব দিয়াৰ পিছত ঢালি দিব सब मसला की सबके लाई हो जाए अलप परिमाण अकण पानी দিব লাগিব সিজাই যায় বস্তুখিনি যাতে সিজি থাকে সো অলপ পৰিমাণে পানী দিব অলপ পৰিমাণে পানী দিয়া হ'ল এই আলু আৰু মটৰ মাহখিনি সিজোৱাৰ কাৰণে অলপ পৰিমাণে পানী দিয়া হ'ল এইখিনি অকণমান থৈ দিব যে 10 মিনিটছ 2 মিনিটছত অকণমান ঢাকি দিব ফাইনেলি বন্ধু হৈ গ'ল 10 মিনিটছত 10 মিনিট বাৰৰ পিছত 10 মিনিট এনেকৈ কৰাৰ পিছত গৰম কৰাৰ পিছত ফাইনেলি পাই গ'লোঁ ফাইনেল লুকটো এবাৰ চাই চাওক কিমান আমেজিং লুকছ হয় তো বন্ধুসকল এনেধৰণৰ ৰেচিপি পাবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব
আৰু পালে চেনেলটো লাইক কৰি চেনেলটো শ্বেয়াৰ কৰিব আৰু মোৰ ভিডিঅ' ভাল লাগিলে এটা লাইক কৰি দিব। থেংক ইউ, ধন্যবাদ।